নমস্কাৰ, ৰাজ্যবাসীলৈ লৈ আহিছো এই মুহূৰ্তত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এই মুহূৰ্তৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰটো হৈছে শ্বহীদ দিৱসৰ দিনা NRC বাংলাদেশী মুছলমানক লৈ ডাঙৰ মন্তব্য মুখ্যমন্ত্ৰীৰ। পাঁচটা কথা মনত ৰাখিবলৈ ক'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। নামনি আৰু মধ্য অসমৰ একাংশ লোকে বাংলাদেশী মুছলমানৰ হাতত বিক্ৰী কৰিছে ভূমি। প্ৰতিগৰাকী অসমীয়াই সন্দেহযুক্ত বিদেশীক মাটি বিক্ৰী নকৰাৰ সংকল্প ল'ব লাগে। জালিয়াতিৰে NRCত নাম অন্তৰ্ভুক্ত কৰা সকলোকো সাৱধান কৰি দিলে মুখ্যমন্ত্ৰীয়ে। জালিয়াতিৰে নাম অন্তৰ্ভুক্ত কৰাসকল সাৱধান হ'বৰ সময় হৈছে। ভুৱা কাগজেৰে নাম অন্তৰ্ভুক্ত কৰাসকলক চিনাক্ত কৰিব এখন চৰকাৰে। মাজুলী বৰপেটা বটদ্ৰৱাত ভূমি ক্ৰয় বিক্ৰয়ক লৈ আইনো আনিব চৰকাৰে। চৰকাৰী বিষয়াসকলকো শেষবাৰৰ বাবে সকিয়নি দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। দৈ আৰু লোকেল মুৰ্গীৰ লোভত অসমৰ ভৱিষ্যত বিক্ৰী নকৰিব। বহু অসমীয়া বিষয়াই অসমীয়া লোকৰ স্বাৰ্থৰ বিপৰীতে গৈ কাম কৰে। ৰাজহ বিভাগৰ বহু বিষয়াই জাতিটোক দুৰ্বল কৰাৰ প্ৰচেষ্টা হাতত লৈছে। বিদেশীয়ে বনভূমি দখল কৰাৰ পিছতো কোনো ব্যৱস্থা নলয় বন বিষয়াই। শ্বহীদ দিৱসৰ দিনা NRC আৰু বাংলাদেশী মুছলমানক লৈ এই ডাঙৰ মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে ৰেল বিভাগত ওলাইছে হাজাৰ হাজাৰ চাকৰি। ৰেল বিভাগৰ হাজাৰ হাজাৰ পদ পূৰণৰ বাবে চলিছে যুঁজা। অনলাইনতো কৰিব পাৰিব আপোনালোকে আবেদন। ৰেলৱেৰ ৱেবছাইটলৈ গৈ আপোনালোকে কৰক আবেদন। নৰ্দান ৰেলৱে ইতিমধ্যে জাৰি কৰিছে নটিফিকেশ্যন। আৰম্ভ হৈছে আবেদনৰ প্ৰক্ৰিয়া। RRCNR.org ৱেবছাইটলৈ গৈ আপোনালোকে কৰিব পাৰিব আবেদন। মুঠ 3,093টা পদৰ বাবে ওলাইছে চাকৰি। দশম আৰু দ্বাদশ শ্ৰেণী উত্তীৰ্ণ প্ৰাৰ্থীয়ে কৰিব পাৰিব আবেদন। প্ৰাৰ্থীসকলৰ ITI পাঠ্যক্ৰমৰ উত্তীৰ্ণ হোৱাৰ চাৰ্টিফিকেটো লগতে থাকিব লাগিব। আবেদনৰ সময়ত আপোনাৰ বয়স হ'ব লাগিব 15-24 বছৰ। আবেদনৰ বাবে আপুনি ভৰিব লাগিব মাচুল। আবেদনৰ মাচুল হৈছে 100 টকা। SC ST আৰু মহিলাৰ বাবে আবেদনৰ মাচুল নালাগে। আবেদন আপোনালোকে কেনেকৈ কৰিব? প্ৰথমতে আপোনালোকে যাওক RRCNR.org ৱেবছাইটলৈ। এপ্লিকেশ্যন লিংকত আপোনালোকে ক্লিক কৰক। নতুনকৈ খোল খোৱা পেজত আপোনালোকে পঞ্জীয়ন কৰক। পঞ্জীয়ন কৰাৰ পিছতে প্ৰাৰ্থীয়ে এপ্লিকেশ্যন ফৰ্মখন পূৰণ কৰক। ফৰ্ম পূৰণ কৰাৰ পিছতে আপোনালোকে দিব লাগিব আবেদনৰ মাচুল। ইয়াৰ পিছত আবেদন আপোনালোকে ছাবমিট কৰক। ইয়াৰ পিছতে ডাউনলোড কৰক আপোনালোকৰ পত্ৰখন। ইয়াৰ পিছতে আবেদন পত্ৰ আপোনালোকে প্ৰিণ্ট আউট কৰক আৰু এনেদৰে আপোনালোকে ৰেল বিভাগৰ চাকৰিৰ বাবে আবেদন কৰিব পাৰিব। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে স্থানীয় লোকৰ বাহিৰে আন লোকে মাটি কিনিব নোৱাৰিব। সন্দেহজনক লোকে কিনিব নোৱাৰিব ভূমি। বৰপেটা মাজুলী বটদ্ৰৱা আদি অঞ্চলৰ স্থানীয় লোকেহে কেৱল ক্ৰয় কৰিব পাৰিব ভূমি। আইন প্ৰণয়নৰ বাবে আগবাঢ়িছে অসম চৰকাৰ। প্ৰচণ্ড শক্তিৰে এই আইন প্ৰণয়ন কৰিব অসম চৰকাৰে। অসমীয়াৰ বাদে যাতে আনে ভূমি ক্ৰয় কৰিব নোৱাৰে তাৰ বাবে হ'ব আইন, ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে উচ্চতম ন্যায়ালয়ৰ ৰায়। জম্মু কাশ্মীৰত এতিয়াৰে পৰা ইতিহাস হ'ল 370। 370 কেতিয়াও বলবৎ নহয় জম্মু কাশ্মীৰত। 370 প্ৰত্যাহাৰৰ সিদ্ধান্ত বাহাল ৰাখিলে উচ্চতম ন্যায়ালয়ে। জম্মু আৰু কাশ্মীৰৰ পৰা অনুচ্ছেদ 370 প্ৰত্যাহাৰক লৈ ৰায় দিলে উচ্চতম ন্যায়ালয়ে। আঁতৰোৱা হৈছে জম্মু আৰু কাশ্মীৰৰ পৰা অনুচ্ছেদ 370। মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড়ৰ নেতৃত্বত উচ্চতম ন্যায়ালয়ৰ পাঁচজনীয়া সংবিধান বিচাৰপীঠে দিলে এই ৰায়দান। জম্মু কাশ্মীৰ ভাৰতৰ অংগ বুলি মন্তব্য মুখ্য ন্যায়াধীশৰ। ইয়াত 370ৰ কোনো প্ৰয়োজন নাই। জম্মু কাশ্মীৰত অনুচ্ছেদ 370 অন্ত পেলাই দিলে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে। 2024ৰ 30 ছেপ্টেম্বৰৰ ভিতৰত জম্মু কাশ্মীৰত নিৰ্বাচন পাতিবলৈ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ। জম্মু কাশ্মীৰ সোনকালে ৰাজ্যলৈ ৰূপান্তৰিত হওক। ৰাজ্য হিচাপে থাকিব জম্মু কাশ্মীৰ। 370 এক অস্থায়ী ব্যৱস্থা বুলি মন্তব্য সৰ্বোচ্চ ন্যায়ালয়ৰ।
370 এক অস্থায়ী ব্যবস্থা বুলি মন্তব্য সর্বোচ্চ ন্যায়ালয়ৰ। ৰাষ্ট্ৰপতিৰ সিদ্ধান্তত উচ্চতম ন্যায়ালয়ে হস্তক্ষেপ নকৰে। এই মন্তব্য উচ্চতম ন্যায়ালয়ৰ কেন্দ্ৰীয় শাসিত অঞ্চল হিচাপে থাকিব লাডাখ। উচ্চতম ন্যায়ালয়ৰ এই ৰায়দান। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে ঘৰে ঘৰে গৈ জনতাক সেৱা আগবঢ়াব আপৰ চৰকাৰে। ঘৰতে বহি 43টাকৈ সেৱা লাভ কৰিব লাখ লাখ জনতাই। এটা ফোন কল কৰিয়েই ঘৰতে প্ৰয়োজনীয় প্ৰপত্ৰ লাভ কৰিব জনতাই। চৰকাৰী কামৰ বাবে কৰ্মচাৰী আহিব নাগৰিকৰ ঘৰে ঘৰে। মৃত্যু, জন্ম, বিবাহ, উপাৰ্জন, বাসস্থান, জাতিৰ সৈতে জড়িত চৰকাৰী সেৱা লাভ কৰিব জনতাই। অন্যান্য চৰকাৰী প্ৰমাণ পত্ৰ ঘৰতে বহি লাভ কৰিব জনতাই। 1076 নম্বৰত ডায়েল কৰিলেই চৰকাৰী কৰ্মচাৰী আহি সেৱা আগবঢ়াব জনতাক। পঞ্জাৱত ভগৱন্ত মান অৰবিন্দ কেজৰিৱালে শুভাৰম্ভ কৰিছে এই বিশেষ আঁচনিৰ। ভগৱন্ত মান চৰকাৰ তুষাদ্দে দ্বাৰ আঁচনিৰ জৰিয়তে এই সেৱা লাভ কৰিব জনতাই। ঘৰে ঘৰে গৈ জনতাক সেৱা আগবঢ়াব এইবাৰ আপৰ চৰকাৰে।